মই নিজে আজি গৌরবান্বিত যে লাহৰিঘাট সমজিলাৰ উপউদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিবলৈ পাই আমাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ডাঙৰীয়াই গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসম এখন প্ৰথম ৰাজ্য য'ত প্ৰতিটো বিধানসভা সমষ্টিত একোখন সমজিলা প্ৰতিষ্ঠা কৰে। ই প্ৰশাসনক ৰাইজৰ একেবাৰে ঘৰৰ পদূলিলৈ লৈ গ'ল বুলি মই ভাবিছোঁ। আৰু এনে সাহসী পদক্ষেপ যিকোনো ব্যক্তিৰ কাৰণে সম্ভৱ নহয়। ই এটা আমাৰ গোটেই ৰাজ্যখনৰ কাৰণে এটা ঐতিহাসিক দিন য'ত আমি প্ৰশাসনৰ যি বিকেন্দ্ৰীকৰণ, সেই প্ৰশাসনৰ বিকেন্দ্ৰীকৰণে ৰাইজক যথেষ্ট সকাহ দিব আৰু ৰাইজে ঘৰৰ ওচৰতে প্ৰশাসনৰ সকলো সা সুবিধা উপলব্ধ কৰিব পাৰিব। গতিকে লাহৰিঘাটবাসী বিশেষকৈ যিকোনো কথাত ইয়াত বানপীড়িত অঞ্চল বেছি আৰু যথেষ্ট ডিজাষ্টাৰ ইয়াত হয়। গতিকে এই ৰাইজৰ ওচৰত প্ৰশাসন আহি থাকিব, ই আমাৰ কাৰণে লাহৰিঘাটবাসীৰ কাৰণে আমি এটা তাক আমিও শলাগ লৈছোঁ। কিন্তু যদি বিজেপি চৰকাৰে কিছুমান আঁচনি দিব বুলি কয় বা বিভিন্ন ধৰণৰ কথা কৈ সেইবোৰ ৰূপায়ণ কৰাৰ দেখা নাযায়, সেই একেধৰণে যদি সমজিলাৰ নামত ভাল তৰোৱাল নোহোৱা নিধিৰাম চৰকাৰ হয় তেতিয়া অলপ বেয়া হ'ব। কাৰণ সমজিলাৰ লগতে সঘনভাৱে আপোনাৰ বিষয়া নিযুক্তি দিব লাগিব, কৰ্মচাৰী নিযুক্তি দিব লাগিব আৰু সমানভাৱে এই বৃহত্তৰ লাহৰিঘাট অঞ্চলৰ ৰাইজৰ জনসংখ্যাৰ ওপৰত ভিত্তি কৰি পুঁজি দিব লাগিব। যদি সেইবোৰ পোৱা নাযায় তেতিয়া এই সমজিলা হোৱাৰ কোনো লাভ নহ'ব। আৰু মই আশা কৰোঁ যে জাগীৰ যিধৰণে সমজিলা হৈছে, মৰিগাঁও যিধৰণে আছে, সেই সমানভাৱে আমাৰ লাহৰিঘাটক উন্নয়নমূলক কাম কাজৰ কাৰণে পুঁজি পায়, তেতিয়াহে এই সমজিলা হোৱাৰ লাভালাভ আমি পাব পাৰিম। এনেকুৱা নেকি যে আপোনাৰ বোকাখাতে 32 বছৰ হৈ গ'ল আপোনাৰ মহকুমা ঘোষণা হোৱা, সা সুবিধা কোনো নাপালে অভিযোগ আহিছে বা কোনো ডিপাৰ্টমেণ্ট অহা নাই, আকৌ সমজিলা ঘোষণা কৰা হৈছে, এনেকুৱা হ'ব পাৰে নেকি? সেইটোৱে মই কৈ আছোঁ, সমজিলা অকল দিলেই নহ'ব। আমাক সেইটোৱে মই এবাৰ আপোনালোকক ক'লোঁ যে ভাল তৰোৱাল নোহোৱা নিধিৰাম চৰ্দাৰ হ'লেই নহ'ব, কামে কাজেও হ'ব লাগিব। অকল কথা আৰু কামৰ মাজত পাৰ্থক্য থাকিব নালাগে, যে কথা দি কথা ৰাখিব লাগে, সেইটোৱে মই চৰকাৰক অনুৰোধ কৰিছোঁ।